বিছানালা যান পাঠালাবাসীৰ প্ৰাণ, এই কথা আমি কোৱা নহয়। অনাদি কালৰ পৰাই এই বিছানালা জালৰ ওপৰত বিশিষ্ট ব্যক্তিসকলৰ এয়া বক্তব্য। কিন্তু দুখৰ বিষয়, আজি কিছুদিন ধৰি আমি লক্ষ্য কৰিছো যে বিছানালা জানটো যেন সংকুচিত হৈ গৈছে আৰু আৱৰ্জনাৰে ভৰি পৰিছে। যি সময়ত দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী মহোদয়ে প্ৰদূষণমুক্ত ভাৰত গঢ়াৰ কথা স্বচ্ছাৰে জনগণক বুজাইছে, যি সময়ত আমাৰ ৰাজ্যখনৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰদূষণমুক্ত অসমৰ কথা কৈছে, ঠিক তেনে সময়ত আজি পাঠশালাৰ মাজেৰে বৈ যোৱা সকলোৰে ধমনী সদৃশ এই বিছানালা জানৰ পাহাৰবিলাক এতিয়া চাবলৈ নোৱাৰি, এতিয়া যেন কদৰ্যময় এক পৰিৱেশ হৈছে। প্লাষ্টিক, যিবিলাক অপচনশীল প্লাষ্টিক পেলনীয়া, এইবিলাক যধে মধে পেলোৱা হৈছে। আৰু কিছুদিন আগতে আমি আচৰিত হৈছো যে তাত উপঙি থকা কিছুমান মৰা মাছ দেখিছো। গতিকে প্ৰদূষিত হৈছে আমাৰ বিছানালা জান। গতিকে মই এটাই আহ্বান ৰাখিছো আমাৰ এই অঞ্চলৰ ৰাইজক, যে এই বিছানালা জানক যদি আজি আমি বচাব নোৱাৰো, আমাৰ পাঠশালাবাসীৰ কাৰণে কিন্তু এক অশনি সংকেত নামি আহিছে বুলি মই অনুভৱ কৰিছো এজন অতি সাধাৰণ পৰিৱেশৰ কৰ্মী হিচাপে। পাঠশালাৰ মাজেদি বৈ যোৱা এই বিছানালা জানটো আজি বহুত প্ৰদূষিত হৈ পৰিছে, আৰু তাৰে মূল কাৰণ হৈছে কেইখনমান দোকান আৰু এখন প্ৰাইভেট স্কুল, যিখনৰ নাম হৈছে আনন্দৰাম বৰুৱা একাডেমি। তেখেতসকলৰ বহুত মাটি আছে, তেখেতসকলৰ যি আৱৰ্জনা প্লাষ্টিক পলিথিন তেখেতসকলে এই বিছানালা জানটোত নেপেলায়, তেখেতসকলৰ মাটিত পেলাই এইবিলাক পুৰি পেলাব পাৰে, নহ'লে যি কৰে কৰিব পাৰে। কাৰণ ইয়াত পেলোৱাৰ পিছত মাছবিলাক মৰিছে আমি দেখা পাইছোঁ, আৰু তেখেতসকললৈ এটাই অনুৰোধ যাতে তেখেতসকলে এই জানটো পৰিষ্কাৰ কৰি ৰাখে আৰু তেখেতসকলৰ জাবৰ জোথৰবিলাক নিজৰ মাটিত পেলায়। এইটো আমাৰ ফালৰ পৰা এটা অনুৰোধ।